STD বা STI যেটো আমি ইংরেজি STD মানে হল sexually transmitted disease বা STI sexually transmitted infection যেটো আমি অসমীয়াত যৌন রোগ বুলি সাধারণত কওঁ সংক্রামক যৌন রোগ আগতে এটো ভেনারেল ডিজিজ বুলি জানা গৈছিল STD হৈছে STD বা যৌন রোগ হৈছে যেটা কোনো এটা বীজাণু আমাৰ সহবাসৰ ফলত ইজনৰ পৰা আন এজন ব্যক্তিলৈ বেক্টেৰিয়া হওক বা ভাইৰাছে হওক বা পেৰাচাইটে হওক এজন সহবাসীৰ পৰা অন্য এজনলৈ ট্ৰেন্সফাৰ হয় সেই ৰোগকে STI বা STD বা ভেনাৰেল ডিজিজ আৰু অসমীয়াত সংক্ৰামক যৌন ৰোগ বুলি জনা যায় এই ৰোগ বিভিন্ন ধৰণে ইতিমধ্যে মই কৈছোঁ এইটো বেক্টেৰিয়েল হ'ব পাৰে ভাইৰেল হ'ব পাৰে আৰু পেৰাচাইটৰ পৰা হ'ব পাৰে সাধাৰণতে বৰ্তমান পৰিস্থিতিত ভাইৰেল যৌন ৰোগৰ সংখ্যা বেছি হৈছে ইয়াৰ ভিতৰত আমি সকলোৱে জানো এইডছ বা HIV তাৰ বাহিৰেও আমাৰ যিটো আমি সাধাৰণতে জানো ৱাৰ্ড বুলি ৱাৰ্ডবিলাক যেতিয়া যৌন মানে আমাৰ যৌনাংগৰ ওচৰত হিমে ৱাৰ্ডছ হয় আচিনা বুলি যিটো জানো সেইটো এটা যৌন সংক্ৰমণ যৌন সহবাসৰ ফলতে সংক্ৰামক হ'ব পাৰে ইয়াৰ বাহিৰেও হাৰ্পিছ আছে জেনাইটেল হাৰ্পিছ ক্লেমাইডিয়া গনৰিয়া আৰু চিফিলিছ আমি সকলোৱে জানো ইয়াৰ বাহিৰেও অন্য এটা ৰোগ হেপাটাইটিছ বি আৰু চি যৌন সংক্ৰমণৰ দ্বাৰা ইজনৰ পৰা আন এজনলৈ বিয়পিব পাৰে ট্ৰাইকমনিয়াছিছ আছে চেংক্ৰইড আছে ইয়াৰ বাহিৰেও আমি জনা সৰু বেমাৰ পিউবিক লাইজ যিটো অকণি যদি আমাৰ যৌনাংগৰ ওচৰত অকণি হয় বা মলুস্কাম সাধাৰণতে মলুস্কাম সাধাৰণ সৰু ল'ৰা ছোৱালীৰ ক্ষেত্ৰত মুখে চুখে হয় কিন্তু বয়সস্থ মানুহৰ যদি যৌনাংগৰ ওচৰত মলুস্কাম হয় এইবিলাক হ'ল যৌন সংগমৰ ফলত হোৱা বেমাৰ এই বেমাৰবিলাক যদিও আমি যৌন ৰোগ বুলি জানো কিন্তু অন্য বিভিন্ন ধৰণেও এইবিলাক সংক্ৰামক হ'ব পাৰে গতিকে আমি সদায় সচেতন হ'ব লাগে যদি কিবা এটা বেমাৰ হ'লে যে যৌন ৰোগ হ'ব যৌন সংগমৰ ফলত হ'ব সেইটো কেতিয়াও ভাবিব নালাগে এইবিলাক অন্য ধৰণেও সংক্ৰামক হ'ব পাৰে